প্ৰথমে হত্যা, তাৰ পাছত গাঁৱৰ একাংশ ৰাইজ তথা আত্মীয়ই মিলি গাঁত খান্দি মাটিত পুতি থলে মৃতদেহ। মানৱ সমাজক লজ্জিত কৰা এই জঘন্য ঘটনা সংঘটিত হৈছে বজালীৰ গলিয়াত। দাৰে ঘপিয়াই হত্যা কৰিছিল স্বামী নিৰঞ্জন বৰাক। পৰৱৰ্তী সময়ত হত্যা কৰি পত্নীয়ে আত্মসমৰ্পণ কৰিছিল ভৱানীপুৰ আৰক্ষী চকীত। মৃতদেহ আৰক্ষীয়ে উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ পিছত পুনৰ চঞ্জাই দিছিল আত্মীয়ক। কিন্তু হত্যাৰ বলি হোৱা হিন্দু যুৱকজনৰ মৃতদেহ সৎকাৰ কৰাৰ পৰিৱৰ্তে একাংশ লোকে গলিয়াল শ্মশানলৈ নি মাটি খান্দি পুতি থৈছিল। কালি মানে ঘটনাটো আমাৰ ইয়াত যিটো হত্যাকাণ্ড হৈ গ'ল, সেইটো হত্যাকাণ্ড হৈ সন্ধিয়া তাৰমানে এতিয়া যেতিয়া মৃতদেহটো ঘৰত আনিলে তেতিয়া সৎকাৰ কৰিব বুলি ভাবিছিলোঁ আমি, কিন্তু সিহঁতৰ ঘৰৰ মানুহে পৰিয়ালৰ মানুহে কিবা ডিচিশ্যন লৈ আহি ইয়াত তাৰমানে পুতি থ'লে শ্মশানত। পুতি থৈ তাৰমানে গাঁৱৰ মানুহ সেনেকৈ নাহিল, গতিকে এতিয়া এইটো বেয়া কথা হৈছে। তেতিয়া আমি ভাবিছিলোঁ, কিন্তু আজি আৰু গম পালোঁ পুলিচ আহিল কিবা আহিল। এতিয়া আমি ডিচিশ্যন লৈছোঁ কি এইটো উলিয়াই তাৰমানে সেইটো সৎকাৰ কৰিম বুলি ভাবিছোঁ আৰু আমি। মানে এতিয়া গলিয়া গাঁওবাসীৰ পৰা হয়, আমি ল'ৰা কেইজনে এতিয়া অলপ হেৰি কৰিছিলোঁ। আমি কালিয়ে আমি ভাবিছিলোঁ, কিন্তু সিহঁতে আমাক কোনো তাৰমানে সেই সিমান এটা সেই নকৰিলে আৰু, সেইকাৰণে আমি যদি সহায় কৰিলোঁ হয় আৰু। এতিয়া গাঁওবাসীয়ে মানে ষ্টেপ লৈছে আৰু, আমি এতিয়া সেনেকৈ ভাবিছোঁ এইটোতো আমাৰ ধৰ্মৰ ভাল নহয় কথাটো, এতিয়া বদনাম হৈ যাব আমাৰ শ্মশানত সেই কৰাটো, সেইকাৰণে আমি এতিয়া সৎকাৰ কৰিম বুলি ভাবিছোঁ আৰু। যাৰ বাবে এই ঘটনাই অঞ্চলজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰাৰ পিছতেই এতিয়া ৰাইজে পুনৰ মৃতদেহ খান্দি উলিয়াই সৎকাৰ কৰাৰ বাবে উপস্থিত হৈছে গলিয়া ৰাজহুৱা শ্মশানত। বজালীৰ পৰা তাপস ঘোষৰ ৰিপৰ্ট, টাইম 8।